Listen. উদ্যানৰ বিষয়টো আমাৰ এইটো ৰাইজৰে সম্পদ নহয় জানো, আৰু ৰাইজৰ যেনে এনেকুৱা ক্ষয়ক্ষতি দুখীয়া মানুহসকলক, বিশেষকৈ দুখীয়াসকলক, আজি অঞ্চলটো গমৰিঘাট অঞ্চল বুলি সকলোৱে পৰিচিত। ইয়াত বাৰে বাৰে আহে তেখেতসকলৰ হাতী, তেখেতসকলৰ হাতী বুলিয়ে ক'ব লাগিব, গণ্য বাবা। প্ৰতিবাৰ আজি এইবাৰ সৈতে চাগে 4-5 বাৰমান তেনেকুৱা ধৰণৰ লিখি, আৰু তেখেতসকলকতো আমি বনৰীয়া জন্তুৰ কাৰণে কোনো ধৰণে আমি গা গলি পাৰিবও নোৱাৰোঁ। ৰাতি আহি যদি কেনেবাকৈ কিবা কৰে তাৰ ৰেছপনচিবিলিটিটো কোন হ'ব? গতিকে এতিয়া দুখীয়া শ্ৰেণীৰ মানুহক এই বিষয়টোৰ কাৰণে আজিলৈকে চৰকাৰে কোনো গণ্ঠিত নাই নেকি যে বাৰে বাৰে আহি কিবা এটা ক্ষয় ক্ষতি কৰিব? আজি শুনিছোঁ যোৱাবাৰো তেনেকৈ আমাৰ স্থানীয় এজনৰ তেনেকৈ ভাগিলে, আমি শুনিছোঁ চৰকাৰৰ তৰফৰ পৰা কিজানি কিবা দিলে নেকি, আজিলৈকে আমি গম পোৱাত কোনো দিয়া নাই। গতিকে দুখীয়া শ্ৰেণীৰ মানুহখিনি যদি এনেকৈ বাৰে বাৰে হস্তক্ষেপ কৰে চৰকাৰৰ, যদি কোনো দফাত মানুহখিনি বচোৱা কিবা আইন নাই নেকি? যদি আইন নাই কওক চৰকাৰৰ ফালৰ পৰা, আমাৰ তেখেতসকলক এৰি দিয়ক, আমি চৰকাৰৰ মানুহ নহয় যদি, যে এনেকৈ বাৰে বাৰে ক্ষয় ক্ষতি কৰিব, আজিলৈকে ক্ষতিপূৰণ দিয়া নাই। এই দুখীয়া মানুহক এতিয়া কি কৰে, কেনেকৈ থাকিব? ৰাতি এতিয়া বৰষুণ বতৰ, ধুমুহা দিন, কেনেকৈ থাকিব? থকাও এটা ব্যৱস্থা কৰিব লাগে, তৎকালীন তেখেতসকলৰ প্ৰশাসনৰ ব্যৱস্থা ল'ব লাগে।